কৈছনতে আমাৰ হেততো প্ৰতিষ্ঠা হৈছিল তাৰ আগতে হলগুৰি জান নগাঁও জিলাৰ হলগুৰি জানত এই হত্ত একে নামেৰে তাত নামাংকিত হৈছিল এই হলগুৰি জানৰ পৰা অহাৰ কাৰণে ইয়াত হলগুৰি হত্ত নামাংকিত হৈছে 1821 চনত আপোনালোকে জানে যেতিয়া মানভগন হৈছিলে মানভগনৰ সময়ত ননৈ নদী উজাই উজাই আহি এই ননৈ নদীৰ সমীপৱৰ্তী এই ঠাইত হলগুৰি হত্ত স্থাপন কৰিছিল এই হলগুৰি হত্ত এই পিছলৈ হলগুৰি হত্ত হিচাপে প্ৰচাৰ প্ৰসাৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে মহাপুৰুষীয় ধৰ্মৰ ঐক্যবন্তী ইতিমধ্যে ইয়াত জ্বলিত হৈ আছে জ্বলি আছে যিনক ইয়াক তেওঁলোকে লৈ আহিছিল যে চমুৱা তাৰি বুলি এটা চমুৱা পৰা বংশ আছে আৰু ইয়াত অভিয়া পৰা বুলি বংশ আছিল যেতিয়া ইয়াত সত্ৰ প্ৰতিষ্ঠা কৰিছিল সেই সত্ৰ প্ৰতিষ্ঠা কৰাৰ সময়ত ইয়াত যিহেতু অলপ ভয় লগা পৰিৱেশ আছিল তেতিয়া ইয়াত অভয় অভিয়া পৰাৰ ওচৰতে এই চুবাটোৱে তেওঁলোকক অভয় দান দিছিল সেইকাৰণে এই চুবাটোৰ নাম অভিয়া পৰা হৈছিল আমাৰ অহা 24-25 আৰু 26 মাৰ্চ 2023 হলগুৰিহত্ত দুখবছৰ জয়ন্তীৰ আমাৰ মূল অনুষ্ঠানটো অনুষ্ঠিত হ'ব ইতিমধ্যে আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ মুখ্য পৃষ্ঠপোষক হিচাপে লৈ মাননীয় ডক্টৰ পৰমানন্দ অধ্যক্ষদেৱক সভাপতি হিচাপে আমি এখন পূৰ্ণ কমিটি গঠন কৰি কামত আগবাঢ়িছোঁ আজি আমাৰ লাইভ ষ্টাৰ স্থাপন অনুষ্ঠান আমাৰ মূল কথাটো হৈছে 1821 চনত মানভৱনত নগাঁও জিলাৰ হলগুৰি জানৰ পৰা আহি ৰঘুদেৱ মহন্ত আটাই এই হলগুৰি সত্ৰখন স্থাপন কৰিছিল আৰু তেতিয়াৰ পৰা নিৰবচ্ছিন্নভাৱে আজিলৈকে এই মহাপুৰুষীয় ধৰ্মৰ ঐক্য বন্তি গোষ্ঠী আমাৰ ইয়াত জ্বলি আছে তিনি সন্ধ্যা প্ৰসংগ চলি আছে আৰু আমি মহাপুৰুষীয় ধৰ্মক বিশ্বদৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে অহৰহ প্ৰচেষ্টা কৰি আছোঁ আৰু আমাৰ যিখিনি ধৰ্মীয় পৰম্পৰা মতে আমাৰ সকলো শাক্ত বৈষ্ণৱ সকলো মিলি আমি এই অনুষ্ঠান ভাগি আমি ইয়াতে পালন কৰোঁ জন্মোৎসৱ মহাপুৰুষ শংকৰদেৱৰ জন্মোৎসৱ পালন কৰোঁ ইয়াত আমাৰ কোনো ধৰ্ম আমাৰ যিখিনি হিন্দু ধৰ্মৰ ব্যক্তি আছে সকলোৱে লগ লাগি শাক্ত বৈষ্ণৱ সকলোখিনি লগ লাগি আমি অনুষ্ঠান পালন কৰোঁ